হৰিনামৰ জৰিয়তে জগতৰ উদ্ধাৰ হয় জগত শব্দৰ অৰ্থ হ'ল বৰ্গীয় য মানে জন্ম গ মানে গতি তন্তীয় ত মানে তৎক্ষণা অৰ্থাৎ জন্ম যিধৰণে চিৰন্তন সত্য মৃত্যু তদনুৰূপ ধ্ৰুৱ সত্য মৃত্যু যেনেধৰণে চিৰন্তন সত্য মৃত্যুৰ পাছত আকৌ জন্ম ইউ চিৰন্তন সত্য সেইকাৰণে জন্ম মৃত্যু সৃষ্টি ধ্বংসৰ পাকচক্ৰত সোমাই থকা সমস্ত জীৱৰ মংগলৰ অৰ্থে গুৰুজন বস্তুৱে দৰ্শন কৰালে কেৱল সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী কৃষ্ণতত্তৰ নিৰ্গুণ নামত শৰণ আৰু তাৰ মাধ্যমেৰে জীৱন যাপন কৰা ব্যৱস্থা আৰু তাকেই আজি সেউকি বাবজনা আশ্ৰয় কৰিছে নতুনকৈ গৃহ নিৰ্মাণ কৰিছে আৰু এই গৃহত গুৰুৰাজ্ঞা আপোনাৰ মহামন্ত শ্ৰী চৈতন্যমূৰ্তি ভকত ভগৱন্তক আহন কৰিছে আৰু তেৰাৰেই নিৰ্গুণ নাম কল্পটোৰ পুৰাণ সূৰ্য মহাভাগৱত আশ্ৰয় কৰাৰ মানস ই হ'ল শাস্ত্ৰসন্মত আৰু আজি আমি মোৰ সমতিও আপোনাৰ হ'বৰ আজ্ঞা শিৰগত কৰি এই কল্পটোৰো পুৰাণ সূৰ্য মহাভাগৱতৰ পঞ্চম স্কন্ধ ঋষভ চৰিতৰ পদবন্ধে পাঠ আৰু পৰ্যালোচনা আগবঢ়াবৰ বাবে আগবাঢ়িব বিচৰা হৈছে যিহেতু আপোনাৰ হ'ব সৰ্বজানন্তা ভগৱন্ত পুৰুষে নিৰ্গুণ নিৰাকাৰ তত্ব বিপৰীতে জীৱৰ মংগলৰ অৰ্থে শগুণ শাকাৰ ৰূপ ধাৰণ কৰিছে আৰু এনেকৈ চৌব্বিছবাৰ অৱতাৰ ধাৰণ কৰিছে আৰু এই চৌব্বিছবাৰ অৱতাৰ ধাৰণত এবাৰ ঋষভ ৰূপে জন্মগ্ৰহণ কৰিছে নাভি ৰজাৰ গৃহত আৰু নাভি ৰজাৰ গৃহত ঋ হিচাপে জন্মগ্ৰহণ কৰি তেৰায়ে স্বৰ্গ দেৱৰাজ ইন্দৰ কন্যা জয়ন্তীৰ লগত বিবাহপাশত আৱদ্ধ হৈছে আৰু গৃহস্থী ধৰ্ম পালন কৰিছে শাস্ত্ৰই যেতিয়া ভগৱন্ত পুৰুষৰ গৃহস্থী ধৰ্মৰ কথা আমাক অৱগত কৰিছে আৰু ইয়াৰ দ্বাৰা গুৰুজনাই আমাক গৃহস্থী ধৰ্মৰ মাধ্যমেৰে হৰি সেৱা কৰিও জীৱই এই সংসাৰৰ পৰা তৰি যাব পাৰে এই দৰ্শন আমাক শাস্ত্ৰখণ্ডতে প্ৰকাশ কৰিছে কিন্তু সেই গৃহস্থী ধৰ্ম পালনত ভগৱন্ত পুৰুষে কেনেকৈ দৰ্শন আমাৰ প্ৰতি আগবঢ়াব বিচাৰিছে তাক আমি বুজি লৈ সেই দৰ্শনেৰে গৃহস্থী ধৰ্ম পালন কৰিছোঁ নে নাই কৰা তাৰে অকণমান আলোচনা আমি আশ্ৰয় কৰিবলৈ আগবাঢ়িব বিচৰা হৈছে আৰু ঋষভ প্ৰভুৱে জন্ম গ্ৰহণ কৰি গৃহস্থী ধৰ্ম পালন কৰি এশজন পুত্ৰৰ পিতৃ হ'ল আৰু এশজন পুত্ৰৰ পিতৃ হৈ সেই পুত্ৰসকলক কেনেকৈ এই সংসাৰত বৰ্তি থাকিব লাগিব সেই পৰম জ্ঞান অৰ্থাৎ পিতৃৰ দায়িত্ব কেনেধৰণে পালন কৰিছে তাকে ভাগৱতৰ পঞ্চম স্কন্ধৰ পদে খুব সুন্দৰভাৱে প্ৰকাশ কৰিছে আৰু আজি আমি চিন্তা কৰিম যে ঋষভপ্ৰভুৱে যেনেধৰণে দায়িত্ব পালন কৰিছে পিতৃৰ আৰু আমিও যিহেতু সকলো একো একোজন পিতৃ আৰু একো একোগৰাকী মাতৃ গতিকে আমি আমাৰ পুত্ৰসকলৰ লগত ঋষভপ্ৰভুৱে আশ্ৰয় কৰা সেই দৰ্শন আশ্ৰয় কৰিছোঁ নে নাই কৰা এনেধৰণে ঋষভপ্ৰভুৱে নিজৰ এশজন পুত্ৰক জ্ঞান দিবৰ নিমিত্তে এদিন ত্ৰিকালদৰ্শী ঋষিমুনিসকল একত্ৰাপিত হৈ থকা এক পৰম পুণ্য ধাম নাম হ'ল ব্ৰহ্মাৱৰ্ত দেশ সেই ব্ৰহ্মাৱৰ্ত স্থানত গৈ উপস্থিত হৈছে আৰু তেওঁ পুত্ৰসকলক জ্ঞান প্ৰদানৰ বাবে প্ৰথম প্ৰথম দৰ্শনটো দিছে এৰা একদিনা পুত্ৰ গণ লা ভগন্ত ব্ৰহ্ম বৰ্ত প্ৰৱেশ ভন্ত মৰিষি গণ আছে সভা কৰিণিবুত্ৰগণ সংগে কৰি এদিনাখন ঋষপ্ৰভুৱে তেওঁৰ এশজন পুত্ৰ সন্তানক লগত লৈ ব্ৰহ্মাবৰ্ত নামৰ এক পুণ্যধামত উপস্থিত হ'ল আৰু ব্ৰহ্মাবৰ্ত দেশৰ সেই পবিত্ৰ পুণ্যধাম য'ত ব্ৰহ্মঋষিসকলে সভা কৰি আছে সেই স্থানত উপস্থিত হৈ ঋষভপ্ৰভুৱে আশ্ৰয় কৰা প্ৰথম আচৰণটো হ'ল প্ৰণামী বখিলা পুত্ৰ গণ সংগে কৰি প্ৰথম প্ৰথম ব্ৰহ্ম ঋষিসকলক ঋষপ্ৰভুৱে মূৰ দোঁৱাই সেৱা নিবেদন কৰিছে এনেধৰণে আৰু তাকে দেখি এশজন পুত্ৰইও ঋষিসকলক সেৱা কৰি সেই স্থানত সোমাই গৈছে এই কথাটো বিদ্যালয়ৰ পাঠ্যপুথিটো আমি প্ৰত্যেকেই লাভ কৰিছিলোঁ সৰুতে যে এজন ধৰ্মগুৰুৰ ওচৰলৈ তেওঁৰ সেই স্থানৰে এগৰাকী বুঢ়ী মাকে তেওঁৰ নাতিয়েকটোক লৈ গৈছিল যে মিঠাই খোৱাটো এৰুৱাই দিব লাগে আৰু মিঠাই খোৱাটো এৰুৱাই দিবলৈ যেতিয়া সেই ধৰ্মগুৰুৰ ওচৰ পাইছিলগৈ ধৰ্মুৰুজনে এক মাহমান সময় ল'লে আৰু সেই সময়টো লোৱাৰ কাৰণ হ'ল যে তেওঁ নিজেও মিঠাই খাই ভাল পায় আৰু সেইকাৰণে একমাহৰ পাছত যেতিয়া বুঢ়ীমাকে নাতিয়েক লৈ গৈছে তেতিয়া সুন্দৰকৈ মিঠাই এৰিব পৰা ব্যৱস্থাটো শিকাই দিছে তাৰপাছত আইতাকে সুধিছে যে তুমিনো মোক সেইদিনাই এইটো কথা কৈ নপঠাই এমাহ দিন কিয় সময় ল'লা বোলে আইতা ময়ো প্ৰকৃততে মিঠাই খাই ভাল পাওঁ আৰু যিহেতু মই মিঠাই খাই ভাল পাওঁ গতিকে সেই কৰ্মটো আনক নকৰিবলৈ মই কেনেকৈ উপদেশ দিব পাৰিম এই কথাটোকে আমাক এক মহৎ লোকৰ বাণী হিচাপে পাঠ্যপুথিয়ে প্ৰদান কৰিছিল জ্ঞান যে উপদেশতকৈ আৰ্হি ভাল এতিয়া উপদেশতকৈ আৰ্হি ভাল ঠিকেই আছে যে প্ৰণামী বখিলা পুত্ৰ কণ সংগে কৰি কিন্তু আজি আমাৰ এই পুণ্য ধামন আপোনাৰ বাবে অপৰাধ নধৰিব আমি আজিৰ দৰে যেতিয়া অনুষ্ঠানলৈ যাওঁ তেতিয়া আমাৰ পুত্ৰ বোৱাৰীক কিয় লগত লৈ নাযাওঁ ঋষভ প্ৰভুৱে যেতিয়া তেওঁৰ পুত্ৰসকলক লগত লৈ গৈছে নামঘৰ ভকতৰ সংগলে আমি কিয় আমাৰ সন্তানবিলাকক লৈ আহিব নোৱাৰোঁ সেইটো হ'ল বিফল পিতৃৰ শাস্তৱ পঢ়ি পোৱা বিফল চিন্তা ভাগৱতে আমাক যি দৰ্শন দিছে যে ঋষভপ্ৰভুৱে যেতিয়া নিজৰ এশজন পুত্ৰক লগত লৈ প্ৰথম উপদেশটো দিছে পোনে পোনে কৈ দিয়া নাই পুত্ৰসকল তোমালোকে ভকতৰ ওচৰত সেৱা কৰা তেওঁ প্ৰথম নিজেই সেৱা কৰি দেখুৱাই দিছে আৰু তাৰপাছত দেউতাকক দেখি পুত্ৰসকলে সেৱাভাগ অৰ্পণ কৰিছে এই যিটো দৰ্শন উপদেশতকৈ আৰ্হি ভাল কিন্তু আমি পালন কৰোঁ আমাৰ সন্তানক নামঘৰলৈ পঠিয়াওঁ কিন্তু নিজে আমি সেই দৰ্শনটো দেখুৱাই নিদিওঁ লৈ গৈ এনেধৰণে এনেধৰণে নামঘৰত থাকিব লাগে এনেধৰণে ভকত সেৱা কৰিব লাগে এই দৰ্শনখিনি আমি হয়তো ক'ৰবাত নহয় ক'ৰবাত আমাৰ অকণমান শাস্ত্ৰৰ লগত অমিল হৈ আছে যদি আমি ভাবি পাওঁ অমিল হৈ আছে বুলি তেতিয়াহ'লে যিমান পাৰোঁ আমি তাক মিলাই ল'বলৈ চেষ্টা কৰিব লাগে এৰা ঋষৱদতি শুনিও ক পোত্ৰ গণ কঢ়িব তোমাত আজি কথাবি টোপন তাৰপাছত সুন্দৰকৈ আসনত বহিল বহাৰ পাছত ঋষভপ্ৰভুৱে পুত্ৰসকলক কৈছে সেই মোৰ পুত্ৰসকল তোমালোকক আজি আমি অতি বিতুপন কথাৰ জ্ঞান তোমালোকৰ আগত আমি অৱগত কৰিম প্ৰকাশ কৰিম তোমালোকে মনোযোগ দি সাৱধানে তাক আশ্ৰয় কৰি ভৱিষ্যত জীৱনটো আগবঢ়াই নিবলৈ চেষ্টা কৰিবা প্ৰথম প্ৰথম দৰ্শনটো দিলে মনো শৰীৰ জানা মোকোতিৰদ্বাৰ বিষয়সুসতাংক নকৰিও নাৰ মনুষ্য শৰটো হ'ল আত্মাতত্ত্বৰ মুক্তিৰ একমাত্ৰ পাত্ৰ বিষয় সুখতাংক নকৰিও নাৰ বিষয় সুখ ভোগ কৰিবলৈ গৈ এই শৰীৰটোৰ সহিতে আত্মাক নৰকৰ পথেৰে আগবঢ়াই নিবলৈ চেষ্টা নকৰিবা কিয় বিষয়সুখৰ কথা আহি পৰিম শোকৰো আছে বিষয়ৰ ভূ গজ বিষ্ঠাৰ ভোজনে শুকৰি ৰসত বিষ্ঠাতুল্য বিষয়ক এতে তেজী বা দিব্য তপ কৰি হবে হৰি ক শোকৰ মানে হ'ল গাহৰি গাহৰিয়েও বংশবিস্তাৰ কৰিব জানে আৰু ইতৰ প্ৰাণীবিলাকেও জানে সেইকাৰণে আমি আত্মাবিলাক যেতিয়া প্ৰকৃতিস্বৰূপে এটা শৰীৰত অৱস্থান কৰোঁ সেই শৰীৰটো যিয়ে নহওক চেদজেই হওক অন্দজেই হওক উদ্ভিদ যে হওক কোনো কথা নাই সেই শৰীৰটোত সোমাই আমি সময় সাপেক্ষে বিষয় সুখ ভোগ কৰিবলৈ পামেই এইটো ধ্ৰুৱ সত্য গছে জানে কেনেকৈ বংশ বিস্তাৰ কৰিব লাগে মাছ কাছো জানে কেনেকৈ সিহঁতৰ বংশ বৃদ্ধি কৰিব লাগে তেনেক্ষেত্ৰত জৰায়ু জিৰোপি জীৱ আমি জানো মনুষ্যই নাজানিম সেইটো কথা নিশ্চিত ৰূপত আমি মনুষ্যইও সেই কথাখিনি বুজি পাওঁ কিন্তু বিষয় সুখ ভোগ কৰাৰ নামত হৰি সেৱা কৰিবলৈ তোমালোকে পাহৰি নাযাবা দিব্য তপ কৰি হবে হৰিক ভজিবা নিৰন্তৰে নিৰবিচ্ছিন্নভাৱে হৰিক ভজনা কৰি জীৱন আগবঢ়াই নিবলৈ চেষ্টা কৰিবা তাৰ মাজত বিষয় সুখ ভোগটো আহি গ'লেও অপৰাধটো নাথাকে ব্ৰহ্মানন্দ সুখ কল ভি বা অ বিক উপায় কহো শুনিও কলে ব্ৰহ্মানন্দ সুখ অপ্ৰয়াসে লাভ কৰিব পাৰিবা তাৰ উপায়টো আমি তোমালোকৰ আগত ক'ম সেয়ে মোৰ পুত্ৰসকল তোমালোক সাৱধান হৈ শুনা ঋষপ্ৰভুৱে পুত্ৰসকলৰ আগত উপদেশ প্ৰদান কৰিছে মাধৱ গুৰুজনাই নামঘোষা শাস্ত্ৰত খুব সুন্দৰভাৱে দৰ্শন কৰাইছে আমাক আপোনাৰ বাবে জানে বিষয় সম্বন্ধ সুখ সমস্ত জনীতে পায় হৰি সেৱা একো স্থানে নাই শৰীৰ সেৱাৰ যোগ্য কেৱল মনুষ্য তনু জানি ফুৰা হৰি গুণ গাই এতিয়া ঘোষা ঠিকেই পুহিছোঁ ভাগৱতো ঠিকেই পুহিছোঁ এতিয়া হৰি গুণ গাই গাই আছোনে নাই এতিয়া এইটোৱেই ডাঙৰ কথাটো এতিয়া শাস্ত্ৰইটো উপদেশ ঠিকেই দিছে শাস্ত্ৰক গুৰু সৱে শিষ্যৰ কৃপাই শুদ্ধ উপদেশো দিব শিষ্য শে তাংক শুদ্ধভাৱে নাচৰিলে তাৰাস কি কৰিব এতিয়া শাস্ত্ৰই ঠিকেই উপদেশ দিছে গুৰুৱেও ঠিকেই উপদেশ দিছে এতিয়া আমি শিষ্যসকলে যদি নামানো তাৰ বাবে শাস্ত্ৰও জগৰীয়া নহয় গুৰুও জগৰীয়া নহয় তাৰ বাবে শাস্তি আমি নিজেই পাব লাগিব ভগৱন্ত বস্তু সেইকাৰণেই জগৰীয়া নহয় যেতিয়া গুৰু যুৱৰাজ দুৰ্যোধনে ভগৱন্তক এভাগী ঘোষাৰে সেৱা কৰিছিল নহয় মাধৱ গুৰুজনাই নামঘোষা শাস্ত্ৰত কৈছিল যে সেই প্ৰভু তুমি যদি সমস্ততে ব্যাপ্তমান হৈ আছা তেতিয়াহ'লে যুধিষ্ঠিৰক কিয় কিয় ইমান ধাৰ্মিক কৰি দিলা আৰু আমাক কিয় ইমান অহংকাৰী কৰি দিলা এইটো মোৰ দুখ নহয় এইটো তোমাৰ দুখ অৰ্থাৎ হৃধিষ্ঠিত শূঞা তুমি যেন কৰাই বাহা স্বামী হৃষিকেশ কৰিব তে ন তুমি যিহেতু সকলোৰে হৃদয়ত আছা গতিকে তুমি যি কৰিবলৈ কৈছা মই তাকে কৰিছোঁ ইয়াৰ কাৰণে মই কেনেকৈ জগৰীয়া হ'ম এই দৰ্শনটো সেই ঘোষা দুজোকাৰ মাজেৰেই প্ৰকাশিত হৈ আছে যে ভগৱন্তই সমস্তকে স্বাধীনতা প্ৰদান কৰিছে দুটা বস্তুৰ জৰিয়তে সেইটো হ'ল জ্ঞান আৰু বিবেক ভগৱন্ত হৃদয়ৰ মাজত আছে সমস্ত দৰ্শন ভাগৱতে আমাক দিছে যে কৃষ্ণ তুমি আচা সেনো সবাৰো হৃদিত তত্ত্ব নাপায় তোমাকো বিচাৰোঁ বাহিৰত কৃষ্ণতত্ব হৃদয়ৰ মাজত আছে আৰু এই তত্ত্বটো উপলব্ধি কৰিব নোৱাৰা বাবে আমি সকলোৱে কৃষ্ণক বিচাৰি বাহিৰত ঘূৰি ফুৰোঁ আৰু বাহিৰত ঘূৰি ফুৰাৰ মূল দৰ্শনটো হ'ল জ্ঞান আৰু বিবেকক শুদ্ধ ৰূপত আমি ব্যৱহাৰ কৰা নাই যিহেতু দুটা চকু দিলে আমাক আৰু সেই চকু দুটাই আমি দেখি থাকোঁ আৰু দেখি থকাৰ পাছত কোনটো বস্তু ভাল কোনটো বস্তু বেয়া চকুৱে চাই আমি বুজি পাই যাওঁ তাৰপাছতো যদি বেয়া বস্তুটো দোকানৰ পৰা কিনি আনো তাৰ বাবে দোকানীজন জঘৰীহা নহয় সেই দৰ্শনটো আছে তাত ইন্দ্ৰিয়বিলাকৰ দ্বাৰা কৰ্ম হয় ভগৱন্ত নিৰ্গুণ নিৰাকাৰ ভগৱন্তৰ চকু নাই ভগৱন্তৰ ভৰি নাই ভগৱন্তৰ সাত নাই ভগৱন্তৰ কাণ নাই কিন্তু ভগৱন্ত আত্মাৰূপে যিহেতু চৈতন্যপূৰ্ণ পৰমাত্মাৰূপে হৰি হৃদয়ত আচন্ত প্ৰকাশী তাতে সেই ইন্দ্ৰীয় গণ ভূত প্ৰাণ বুদ্ধি মন প্ৰৱৰ্তে যাতে ক জৰ ৰাখি এই জ্বৰ ৰাখিবিলাক ভগৱন্তৰ কৃপাত যেতিয়া চৈতন্য হয় যে কৃষ্ণক পাবাৰ ভকতে পন্থা কিছুমান শৰণাচাৰ্যইও কিছুমান শৰণ দে তেওঁলোকে কোনোবাই কয় যে কৃষ্ণক পাবাৰ ভকতীয়ে পন্থা প্ৰিয়জনে কয় নহয় ভকতে পন্থা এই পাজলটো মোৰ অলপ লাগি আছে কিন্তু ভাগৱতখনত স্পষ্টকৈ লিখা আছে যে ভকতিয়ে পন্থা আৰু আপুনি এইমাত্ৰ ক'লে নিতৌ আমি কাক ভক্তি কৰিবলৈ ভগৱন্ত আপুনি আজি এতিয়া পি আছে আজি আপোনাক আপোনাৰ শুনিছোঁ আপুনি কথাটো এনেধৰণৰ কৃষ্ণক পাইবাক লাগি ভকতেহে পন্থা আৰু কোনো কোনোৱে কয় কৃষ্ণক পাইবাক লাগি ভকতিহে পন্থা সেইটোৱে কোৱা নাই জানো ভকতিহে পন্থা ভকতেহে পন্থা মানে কোনটো শুদ্ধ বা কোনটো আমি আশ্ৰয় কৰিব লাগে এইটোও লিখা আছে যে ভকতত ভকতি দানে গুৰু কৰে দায়া এনেধৰণে লিখি থোৱা নাই যেন বা সুন্দৰভাৱে গুৰু প্ৰশস্তিত আছে গতিকে ভকতত ভকতী মানে ভকতেই যিহেতু ভগৱন্ত দেৱতো তীৰ্থটো কৰি ভকতেহে বৰ ভকতক ভজিলে গোচয় কৰ্মজৰ কৰ্মবন্ধনৰ পৰা মুক্ত হোৱাৰ উপায়টো হ'ল ভকত কিয়নো ভকতেই হ'ল ভগৱান আৰু ভকতসকলে যেবে কৰোৱে আশীৰ্বাদ তেবেহে মিলয় সেইটো কৃষ্ণৰ প্ৰসাদ ভকতে যেতিয়া আশীৰ্ষ প্ৰদান কৰিব তেতিয়া কৃষ্ণৰ কৃপা সেইটোৱেই আৰু তৃতীয় স্কন্ধ কপিল চৰিত্ৰত কপিল প্ৰভুৱে মাতৃ দেৱহীক প্ৰকাশ কৰিছে যে ভকত প্ৰতিমা মূৰৰ দুই অধিষ্ঠান দুইকো পূজা দৰ্শনে কৰিবা আতিমান অৰ্থাৎ সেই মা দেৱহতী ভকতৰ ৰূপটো হ'ল মোৰ দুই নম্বৰ ৰূপ যেনেকৈ প্ৰহ্লাদে কৈছিল পিতাৰ স্তম্ভতে ভগৱান আছে আৰু ভক্তৰ বাক্য ৰক্ষা কৰি ভগৱন্ত নিসিংহ ৰূপ ধাৰণ কৰি স্তম্ভত ওলাল এতিয়া আপোনালোকে যদি কয় প্ৰাণজিত ভগৱন্তক দেখুৱাই দিয়া যিহেতু কলিযুগ আমি যিমান কৃষ্ণ কৃষ্ণ বুলি প্ৰত্যেকেই কৈ থাকিলেও কোনেও আমি ভগৱন্তক এয়া চোৱা বুলি দেখুৱাই দিব নোৱাৰোঁ কাৰণ ভগৱন্ত কলি যুগত তেনেধৰণে প্ৰকাশমান নহয় ভগৱন্ত থাকিব কেৱল ভকতৰ মাধ্যমেৰে তাৰমানে ভকতৰ ৰূপটোৱে হ'ল মোৰ দুই নম্বৰ ৰূপটো কলি যুগত সেইকাৰণে তুমি যদি এজন ভকতক সেৱা কৰা মা কপিল প্ৰভুৱে কৈছে যে তুমি যদি এজন ভকতক সেৱা কৰা জানিবা মোকে সেৱা কৰিছে যদি তুমি এজন ভকতক দৰ্শন কোৱা জানিবা মা তুমি মোক দৰ্শন খাইছা সেইকাৰণে সমস্ততকৈ শ্ৰেষ্ঠ হ'ল ভকত আৰু সেনে ভকতৰ দৰ্শনটোৰে আপুনি কোৱা সেই ব্যৱস্থাটো কৃষ্ণক পাইবাক লাগি ভকতেহে পন্থা বা কৃষ্ণক পাইবাক লাগি ভকতিহে পন্থা দুইটাৰ উত্তৰ একে দুইটাৰ উত্তৰ একেটাই কাৰণ ভকততহে ভকতি হয় ভকতেহে কৃষ্ণ নামটো আশ্ৰয় কৰে কাৰণ আমি সকলোৱে জানো যে দেৱত্ত্ব যেতিয়া ধৰাধামত আহিছিল দেৱত্ত্ব ধৰাধামত আহি নিৰ্দিষ্ট সময়ত গুচি গ'ল গুচি যোৱাৰ পাছত তেওঁক থাকিল ক'ত নাম তত্বত নিহিত হৈ থাকিল আৰু নামত্ব আকৌ য'তে ত'তে নাথাকে নহয় য'তে ত'তে নাথাকো হৰি নামৰ ৰত্ন মহন্ত দোকানী কৰি ৰাখে মহা যত্ন এতিয়া ভাৰতৰ সাতত আছে অনেকুৱা দোকানী নিচিনিখিনিলে কোনো মিলাই বে বিঘিনি এতিয়া মহন্ত দোকানী কোনজন মহন্ত দোকানীজন হ'ল গুৰুতত্ব গুৰুতত্বও আহি প্ৰায় এশ বিছ বছৰ কাল ধৰাধত থাকিল শ্ৰীমন্ত শংকৰদেৱ তাৰায়ো এই সংসাৰ এৰি নিস্থানে গুচি গ'ল এতিয়া সেই দেৱত্ব নাম তত্ত্বত আহিল নামত্ব গুৰুত্বত আছিল এতিয়া তিনিও তত্ব যেতিয়া এটা নিৰ্দিষ্ট সময় ব্যৱধানত এই সংসাৰ এৰিল এতিয়া সেই তিনিও তত্ত্ব ক'ত থাকিল সেই তিনিও তত্ব আহিল এক নিৰ্দিষ্ট তত্বত আশ্ৰয় হ'ল সেয়া হ'ল ভকত তত্ত্ব সেইকাৰণে ভকতক সেৱা কৰা মানে নাম সেৱা হৈ যায় ভকতক সেৱা মানে গুৰু সেৱা হয় ভকতক সেৱা মানে ঈশ্বৰৰ সেৱা হয় আপুনি ভকত বুলি নহয় যিকোনো মানুহকে মানুহ মাত্ৰ কৈছে যে মনুষ্যগণত যিটো নৰে বিষ্ণু ভূতি সৰ্বদায় মোকে মানুহ নকৰে আমি যাকে নকয় মানুহ বুলি কওঁতে ঈশ্বৰক সেৱা কৰা হ'ল কৰাটো ঠিক তেনেকুৱা নহয় জানো কৃষ্ণ তাতে আকৌ এটা দৰ্শন আছে যেন মানৱ সেৱাই যিহেতু শ্ৰেষ্ঠ ধৰ্ম তাৰ দৰ্শন কৰিবলৈ যাওঁতে আমি প্ৰাৰম্ভিক পৰ্যায়টো হ'ল সেইটো যে সমস্ত ভূততে ঈশ্বৰ আছে সমস্তকে বিষ্ণু জ্ঞান কৰিব লাগে কিন্তু কৰিবতো আমি নাই পৰা কৰিবতো আমি নাই পৰা যদি পাৰিলোঁ হয় তেতিয়াহ'লে ৰাতি মাছ মাংসই ভাত মুঠি খাই ৰাতিপুৱা গুৰু সেৱা নকৰিলোহেঁতেন সেইখিনিতে আমি উত্তৰটো পাওঁ যে আমি সকলো ভূততে ঈশ্বৰ জ্ঞান কৰিব পৰা নাই যদি পাৰিলোঁ হয় গছ গছনিবিলাক কাটি আমি ঘৰ দুৱাৰ নবনালোঁ হয় যদি ঈশ্বৰ জ্ঞান কৰিব পাৰিলোঁ হয় সেইকাৰণে শাস্ত্ৰ অকণমান সহজ কৰি দিলে যে বাকী তিনিমুঠি জীৱক ঈশ্বৰ জ্ঞান কৰিব পৰা নাই নালাগে বিশেষকৈ বিশেষত মনুষ্য গণত যিটো নৰে এজন মনুষ্যই বিশেষকৈ অন্য এজন মনুষ্যকে ঈশ্বৰ জ্ঞান কৰিবলৈ শিকা বাকী তিনিমুঠিক তোমালোকে কৰিব পৰা নাই নালাগে সেইটো শাস্ত্ৰ অকণমান শিথিল কৰি দিছে এতিয়া সেই শিথিল কৰোঁতে আকৌ উধৱ এইটো সুধিছে যে প্ৰভু ঈশ্বৰনো কাক বোলে যিহেতু ভগৱন্ত সৰ্বত্ৰতে আছে কিন্তু সকলোকেতো ঈশ্বৰ জ্ঞান কৰিবলৈ মন নাযায় নিৰ্দিষ্ট এজনৰ প্ৰতি মনটো যায় কিয় যায় তেওঁকনো কিয় ঈশ্বৰ বুলি কোৱা হৈছে বা ঈশ্বৰনো প্ৰকৃততে কাক বুলি কোৱা হয় সেই ভগৱন্তই সিদ্ধান্ত দিছে যে আন ধৰ্ম তেজী ভকতিত তত্ত্বপৰ জানিবা উধৱ সখী সেহিকে ঈশ্বৰ জানিবা উধৱ সখী সেহিকে ঈশ্বৰ যে হাজাৰজন ভকত বহি থাকিলেও সকলোৰে চৰণ চুই সেৱা কৰিবলৈ সকলোৰে মন নাযায় কিন্তু কোনোবা এজন উপস্থিত হৈ দিলে তেওঁক যেন চৰণ চুই সেৱা কৰিম বাটত দেখিলেও তেওঁক যেন চৰণখন চুই সেৱা কৰিবলৈ পোৱা হ'লে এনেকুৱা ভাৱনা এটা প্ৰায় আহে কিন্তু সকলোৱেতো ধুতিপঞ্জাবী পিন্ধি আছে সকলোৰে প্ৰতি ভাৱনাটো কিয় নাযায় তাৰমানে শাস্ত্ৰৰ যি দৰ্শন সেই দৰ্শনটো সকলোৱে পালন কৰে যদিও হয়তো চাল চলন প্ৰকাশভংগীমা ধুই প্ৰকাশিত হৈ নুঠে তেওঁ আচাৰ আচৰণত সেইটো দৰ্শন দেখা নাপায় আৰু দেখা পোৱাজনৰ প্ৰতিহে বাকীসকলে কৃষ্ণ বুলি ক'বলৈ মনটো যায় বোলে শইকীয়া কোনফালে যায় বৈশ্যবাপ কোনফালে যায় হয়তো এনেকৈ কৈছোঁ কিন্তু কেতিয়াবা আকৌ কোনোবাজনক বোলে কৃষ্ণ বৈশ্যব্ৰাপ ভালে আছে আহি যায় কিয় আহে সেই দৰ্শনটো শাস্ত্ৰই কৈছে আপোনাৰ